পুনৰ দেশত বলবৎ হ'ব নেকি লকডাউন? কৰোনা মহামাৰীত আক্ৰান্তৰ সংখ্যা পুনৰ বৃদ্ধি পোৱাত বহুকেইখন ৰাজ্যত নাইট কাৰ্ফিউ দিয়াৰ পিছতেই প্ৰধানমন্ত্ৰীয়ে আজি ৰাজ্যৰ মুখ্যমন্ত্ৰীসকলৰে হ'ব লগা বৈঠকে বিশেষ তাৎপৰ্য বহন কৰিছে। এটাৰ পিছত আনটো কোভিড পজিটিভৰ ঘটনাই উদ্বিগ্ন কৰিছে এতিয়া কেন্দ্ৰীয় চৰকাৰক। সমান্তৰালভাৱে ত্ৰস্তমান হৈছে সাধাৰণ জনতা, কিয়নো বিগত বৰ্ষৰ লকডাউনৰ ফলাফল সকলোৱে পাই থৈছে। ইতিমধ্যে দিল্লী চৰকাৰে কৰোনাৰ বাবে নাইট কাৰ্ফিউ জাৰি কৰিছে। মহাৰাষ্ট্ৰ চৰকাৰেও লৈছে বিশেষ সতৰ্কতামূলক ব্যৱস্থা। কিন্তু এই মুহূৰ্তৰ আটাইতকৈ ডাঙৰ খবৰটো হৈছে অসমৰ স্বাস্থ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই সংবাদমেলযোগে ঘোষণা কৰিছে অসমত নহয় লকডাউন। কিয়নো দৈনিক 3000 কৰোনা কেছৰ পিছতো লকডাউনৰ কথা ভবা নাছিল অসম চৰকাৰে। এই মুহূৰ্তত সেয়ে হয়তো অসমবাসীয়ে ভয় খোৱাৰ দৰকাৰ নাই, কিন্তু সাৱধানতা অৱলম্বন কৰাটো জৰুৰী। ব্যুৰ' ৰিপৰ্ট, জিঅ' নিউজ। ৰাজ্যৰ বিভিন্ন প্ৰান্তৰ পৰা সংবাদ মাধ্যমৰ হৈ সেৱা কৰাত আপুনি আগ্ৰহী নেকি? যদি আগ্ৰহী, জিঅ'ন নিউজে প্ৰদান কৰিব সেই সুবিধা, কিয়নো জিঅ'ন নিউজক প্ৰয়োজন ৰাজ্যৰ বিভিন্ন প্ৰান্তৰ পৰা স্থানীয় সংবাদদাতা। আগ্ৰহীসকলে তলৰ ঠিকনাত যোগাযোগ কৰক।